নমস্কাৰ প্ৰিয় দৰ্শক ভাৰতবৰ্ষত মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ জনসংখ্যা কিমান যোৱা 10-12টা বছৰত মুছলমানসকলৰ জনসংখ্যা বৃদ্ধি কিমান হৈছে পাৰ্চেণ্টেজ কিমান হিন্দুৰ জনসংখ্যা বৃদ্ধি বেছি হৈছে নে মুছলমানৰ বেছি হৈছে মুছলমানসকলৰ মাজত শিক্ষিতৰ হাৰ কিমান কিমান সকলে তেওঁলোকৰ মাজৰ কিমান সকল শ্ৰমিক কিমান পাৰ্চেণ্টেজ শ্ৰমিক ইত্যাদি ইত্যাদি প্ৰশ্নবোৰ উত্তৰ দিবলৈ আগবাঢ়িছোঁ প্ৰিয় দৰ্শক আজি কাৰণ কিছুদিনৰ আগতে সংসদৰ মজিয়াত সংসদৰ যি বৰ্ষাকালীন অধিৱেশন চলি আছে সেই অধিৱেশনৰ মাজতে টি এম চিৰ এগৰাকী সাংসদৰ প্ৰশ্নৰ উত্তৰত এইকেইটা যিকেইটা প্ৰশ্ন মই উত্থাপন কৰিলোঁ এইকেইটা প্ৰশ্নৰ উত্তৰ দিছিলে কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে তেওঁ কাৰণ সংখ্যালঘু দপ্তৰৰ মন্ত্ৰী আৰু এই মন্ত্ৰীগৰাকীৰ উত্তৰকেইটাত বহুকেইটা কথা পোহৰলৈ আহিছে বিশেষকৈ মুছলিম সম্প্ৰদায়ৰ লোকসকলৰ সম্বন্ধীয় সেইখিনি কথাই তাৰে কিছু বিশ্লেষণ আপোনালোকৰ ওচৰত আগবঢ়াব বিচাৰিছোঁ মই পাৰ্থ বৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ সকলোকে স্বাগতম জনাইছোঁ মুছলমান লোকৰ জনসংখ্যা 2023 চনলৈ ভাৰতত হৈছে 19.75 কোটি হয় 19.75 কোটি যিগৰাকী টি এম চি এম পিৰ নাম লৈছিলোঁ টি এম চি এম পিৰ কথা কৈছিলোঁ সাংসদৰ কথা কৈছিলোঁ তেওঁৰ নাম মালা ৰয় তেওঁৰ প্ৰশ্নৰ উত্তৰতে স্মৃতি ইৰাণীয়ে এইখিনি কথা কৈছে 2011 চনত মুছলমানৰ জনসংখ্যা আছিল 17.2 কোটি আৰু সেয়া 2023 চনত সেয়া বৃদ্ধি হৈছেগৈ 23.75 কোটি অৰ্থাৎ যোৱা 10-12টা বছৰত মুছলমানসকলৰ জনসংখ্যা বৃদ্ধি হৈছে প্ৰায় 2.5 কোটি দেশত মুছলমান লোক সংযোজিত হৈছে নেচাৰেলি 2.5 ক্ৰোৰ্ছ এয়া হৈছে 14.5% ইনক্ৰিজ গ্ৰ'থ ৰেটটো হৈছে 14.5% অৰ্থাৎ 2011 চনৰ যি জনসংখ্যা আৰু 2023 চনৰ জনসংখ্যাৰ মাজত বৃদ্ধিৰ হাৰ হৈছে 14.5%। আৰু ভাৰতৰ যি প্ৰজেক্টেড জনসংখ্যাৰ যি প্ৰজেক্টেড ফিগাৰ যি আনুমানিক ফিগাৰ যিটো ফিগাৰ নেশ্যনেল কমিশ্যন অফ পপুলেশ্যনে জাৰি কৰিছে আৰু স্মৃতি ইৰাণীয়ে সেই ফিগাৰটো সংসদৰ মজিয়াত জনাইছে যি টেকনিকেল গ্ৰুপ অন পপুলেশ্যন আছে পপুলেশ্যন প্ৰজেকশ্যন আছে নেশ্যনেল কমিশ্যন অফ পপুলেশ্যনৰ এটা অংগ সেই অংগটোৱে কৈছে 2023 চনত ভাৰতৰ জনসংখ্যা 138.82 কোটি কিন্তু ইউনাইটেড নেশ্যনছে ভাৰতৰ জনসংখ্যা 140 কোটিৰো অধিক বুলি ক'ব বিচাৰে বা চাইনাক পিপুলছ ৰিপাব্লিক অফ চাইনাক পিছ পেলোৱা বুলি ক'ব খোজে আৰু তাৰে এখন কিন্তু কেন্দ্ৰীয় চৰকাৰৰ যি পৰিসংখ্যা সেই পৰিসংখ্যামতে ভাৰতৰ জনসংখ্যা 2023 চনত অৰ্থাৎ এই বছৰটোত 138 কোটি আৰু তাৰে 19.75 কোটি মুছলমান লোক আৰু পাৰ্চেণ্টেজটো হৈছে 14.2তকৈ কিছু অধিক প্ৰায় 15 কোটি ভাৰতবৰ্ষত মুছলমান লোক আছে বুলি এই মুহূৰ্তত ক'ব পৰা যায় মন কৰিব 2006 চনৰ স্বচ্ছৰ কমিটিও 2021 চনলৈ 2100লৈ ভাৰতৰ মুছলমানৰ জনসংখ্যা 17% হ'ব বুলি এক অনুমান কৰিছিলে এক প্ৰজেক্টেড ফিগাৰ দিছিলে এতিয়া আহোঁ মুছলমানসকল কিমান শিক্ষিত সেই কথালৈ মুছলমানসকলৰ শিক্ষিতৰ হাৰ স্মৃতি ইৰাণীয়ে সংসদৰ মজিয়াত জনোৱা মতে 77.7% 7 বছৰৰ ওপৰৰ মুছলমানসকলৰ শিক্ষিতৰ হাৰ শিক্ষাৰ হাৰ বা লিটাৰেচি ৰেট হৈছে 77.7% অৰ্থাৎ মুছলমানসকল ভাৰতবৰ্ষত অন্য সম্প্ৰদায়ৰ লোকৰ সমানেই তেওঁলোকে শিক্ষা লাভ কৰিছে এটলিষ্ট তেওঁলোক স্বাক্ষৰ ভাৰতবৰ্ষৰ আন সম্প্ৰদায়ৰ লোকসকলৰ সমানেই তেওঁলোক স্বাক্ষৰ এটলিষ্ট নিজৰ নামটো লিখিব জানে বা নিউমাৰেচি বেচিক নিউমাৰেচি আৰু লিটাৰেচিখিনি তেওঁলোকে জানে কাৰণ ভাৰতবৰ্ষৰ লিটাৰেচি হাৰ স্বাক্ষৰতাৰ হাৰ 77.7 আৰু মুছলমানসকলৰ স্বাক্ষৰতাৰ হাৰ 77.7 এতিয়া লেবাৰ ফ'ৰ্চত আছে মুছলমানসকলৰ জনসংখ্যাৰ লেবাৰ ফ'ৰ্চত আছে 35% তেওঁলোকৰ সৰ্বমুঠ যি জনসংখ্যা তাৰ 35% শ্ৰমিক আৰু বিউৰ'ক্ৰেচিত আছে 2.5% ইয়াৰ পৰা অনুমান কৰিব পাৰি ছ'চিয়েল যি বেকগ্ৰাউণ্ড ছ'চিয়েল যি সামাজিক যি উত্তৰণ সেই উত্তৰণ অন্য সম্প্ৰদায় যিধৰণে হৈছে সেইধৰণে হোৱা নাই বা জনসংখ্যা যিমান সেই জনসংখ্যাৰ প্ৰতিফলন বিভিন্ন ছেক্টৰত সমানুপাতিকভাৱে হোৱা নাই লেবাৰ ফ'ৰ্চত বেছিকৈ হৈছে অৰ্থাৎ মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ 35% লেবাৰ ফ'ৰ্চৰ কামত জড়িত কিন্তু এটা স্ববিৰোধী তথ্যও আহিছে যিটো তথ্য স্মৃতি ইৰাণীয়ে সংসদৰ মজিয়াত জনাইছে সেয়া হৈছে 2014ৰ পিছত 50% সম্প্ৰদায়টোৰ 50% লোকৰ হাতত নিজা ঘৰ আছে তেওঁলোকে ঘৰ কিনিছে ক্ৰয় কৰিছে নতুবা ঘৰ সাজিছে এইটো এটা স্ববিৰোধী এটা তথ্য হ'লেও বিশ্লেষণৰ এই তথ্যটোৰ বিশ্লেষণৰ প্ৰয়োজন আছে ষ্টেটিষ্টিকেল এনালাইচিছৰ প্ৰয়োজন আছে কিন্তু তথ্যই এনেদৰেই কথাবোৰ কয় চুবুৰীয়া দেশৰ সৈতে কম্পেয়াৰ কৰোঁ প্ৰিয় দৰ্শক পাকিস্তানত 20 কোটি মুছলমান আছে পাকিস্তান এখন মুছলমান প্ৰধান ৰাজ্য দেশখনৰ 87% পপুলেশ্যন মুছলমান ভাৰতবৰ্ষতো 20 কোটি অৰ্থাৎ ভাৰতবৰ্ষত যিমান মুছলমান লোক আছে পাকিস্তানতো সিমানেই মুছলমান লোক আছে
বাংলাদেশত কই 5 কোটি বেছি কই মুসলমান লোক আছে বাংলাদেশত মুসলমান জনসংখ্যা 15 কোটি বাংলাদেশ এখন মুসলমান প্রধান রাজ্য দেশ দেশখনৰ 91% মুসলমান কিন্তু বাংলাদেশত কই ভাৰতত 5 কোটি অধিক মুসলমান আছে এয়া হৈছে সেই পৰিসংখ্যাটো এই পৰিসংখ্যাটোৰ পৰা কিছু কথা আৰু বিশ্লেষণ কৰিব পৰা যায় কিন্তু টিএমচিৰ যিগৰাকী সাংসদ টিএমচিৰ সাংসদ গৰাকীয়ে তাৰ সমান্তৰালকৈ দেশখনত পচমন্দা মুসলমানৰ ছ'চিঅ' ইকনমিক গ্ৰোথ কেনেকুৱা সেই সন্দৰ্ভতো প্ৰশ্ন কৰিছিলে পচমন্দা মুছলমান কোন পচমন্দাৰ শব্দটোৰ উৰ্দু এটা শব্দ এৰবিক অৰিজিনৰ এটা শব্দ আৰবিক অৰিজিনৰ এটা শব্দ এই শব্দটোৰ অৰ্থ হৈছে পিছপৰা পচমন্দা হৈছে পিছপৰা অৰ্থাৎ পচমন্দা মুছলমান মানেই পিছপৰা মুছলমান যিসকল মুছলমান লোকে ভাৰতবৰ্ষত ধৰ্মান্তৰিত হৈ মুছলমান ধৰ্ম গ্ৰহণ কৰিছিলে বহুদিন বহু বছৰ আগতে সেইসকলক পচমন্দা মুছলমান বুলি এক প্ৰকাৰ ক'ব পৰা যায় আৰু ভাৰতবৰ্ষত কিছুদিন আগতে প্ৰধানমন্ত্ৰীয়ে নিজৰ ভাষণত কৈছিল ভাৰতবৰ্ষত প্ৰায় 85% পচমন্দা মুছলমান আছে কিন্তু স্মৃতি ইৰাণীয়ে পচমন্দা মুছলমানৰ সন্দৰ্ভত কোনো তথ্য টি এম চিৰ সাংসদগৰাকীক প্ৰদান নকৰিলে বা সংসদৰ মজিয়াত প্ৰদান নকৰিলে মুছলিমসকলক যদি আপুনি তিনিটা ভাগত ভাগ কৰে বিশেষকৈ স্বচ্ছাৰ কমিটিৰ কথা ক'ম এইখিনি কথা সমাপ্ত কৰি স্বচ্ছাৰ কমিটিৰ 2005 চনত ডক্টৰ মনমোহন সিঙৰ পৃষ্ঠপোষকতাত যিখন স্বচ্ছাৰ কমিটি গঠন হৈছিল সেই কমিটিখনে মুছলমানসকলক তিনিটা ভাগত ভাগ কৰিছে এটা হৈছে আশ্ৰফ এলিট মুছলিমসকল যিসকলৰ পূৰ্বপুৰুষ মুছলমান হিচাপে ইমিগ্ৰেট হৈছিল ভাৰতলৈ সেইসকল তেওঁলোকৰ ডিচেণ্ডেণ্টসকল আশ্ৰফ তেওঁলোক প্ৰথমৰ পৰা মুছলমান তেওঁলোকৰ পূৰ্বপুৰুষ মুছলমান হিচাপে ভাৰতত ইমিগ্ৰেট হৈ আহিছিল বিভিন্ন কাৰণত বিভিন্ন সময়ত তাৰপিছত আহিল আইলাফসকল হৈছে যিসকল অ বি চি আদাৰ বেকৱাৰ্ড কাষ্ট নিম্ন কাষ্টৰ যিসকল নিম্ন জাতৰ যিসকল হিন্দু আছিল তেওঁলোকে কনভাৰ্ট হৈ মুছলমান হোৱাসকলক আইলাফ বুলি ক'ব পাৰি আৰু আৰ্জল যিসকল দলিত আছিলে হিন্দুসকলৰ মাজত যিসকল দলিত আছিলে তেওঁলোকে মুছলমানলৈ যিসকল কনভাৰ্ট হ'ল মুছলমানলৈ ধৰ্মান্তৰিত হ'ল তেওঁলোকক আৰ্জল বুলি ক'ব পাৰি আৰু স্বচ্ছৰ কমিটিয়ে তিনি ভাগত ভাগ কৰিছে আৰু বিজেপিয়ে পচমন্দা মুছলিমসকলক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে কাৰণ যিহেতু উত্তৰ প্ৰদেশৰ চকু বিজেপিৰ গতিকে উত্তৰ প্ৰদেশৰ নিজৰ যি গজগজীয়া কৰিবলৈ যিটো স্থিতি উত্তৰ প্ৰদেশত পচমন্দা মুছলমানৰ সংখ্যা যিহেতু বেছি উত্তৰ প্ৰদেশৰ নিজৰ যি ভেটি গজগজীয়া কৰিবলৈ শক্তিশালী কৰিবলৈ এই এক ব্যৱস্থা এই পচমন্দা মুছলমানসকলক আকৰ্ষিত কৰাৰ অতি সম্প্ৰতি বিজেপিয়ে কিছু পদক্ষেপ লোৱা পৰিলক্ষিত হৈছে এয়া হৈছে পচমন্দা মুছলমানৰ কথা ক'লোঁ বা স্মৃতি ইৰাণীয়ে সংসদৰ মজিয়াত যিখিনি কথা কৈছিল সেইখিনি ক'লোঁ বাংলাদেশৰ কিমান মুছলমান বা পাকিস্তানৰ কিমান মুছলমান সেয়া ক'লোঁ এতিয়া জন্মৰ হাৰ প্ৰজননৰ হাৰ প্ৰব্ৰজন বিভিন্ন সময়ত মুছলমান প্ৰব্ৰজনৰ আমি কথা কৈ থাকোঁ বাংলাদেশৰ পৰা অসমলৈ প্ৰব্ৰজন হৈছে ইত্যাদি কিন্তু প্ৰজননৰ হাৰৰ বিষয়ে কিছু ক'ব বিচাৰিম যদিও স্মৃতি ইৰাণীয়ে এই কথাসমূহ সংসদৰ মজিয়াত উত্থাপন কৰা নাই কিন্তু অতি সম্প্ৰতি কিছুদিন আগতে নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে আহিছিলে NFHS 5 সেই হেল্থ ছাৰ্ভেত কিছু কথা উল্লেখ কৰা হৈছে যিটো ফাৰ্টিলিটি ৰেট টোটেল ফাৰ্টিলিটি ৰেট অৰ্থাৎ এগৰাকী মহিলাই নিজৰ জীৱনকালত যিমান সন্তান জন্ম দিব পাৰে সেই পৰিসংখ্যাটোক টোটেল ফাৰ্টিলিটি ৰেট বুলি কোৱা হয় 2019ৰ পৰা 2021 চনত মুছলমানসকলৰ টোটেল ফাৰ্টিলিটি ৰেট আছিল 2.4 অৰ্থাৎ এগৰাকী মুছলমান মহিলাই ইন এন এভাৰেজ নিজৰ জীৱনকালত 2.4 সন্তান জন্ম দিব পাৰে 2015-16 যি NFHS ছাৰ্ভে আছিল তেতিয়া উল্লেখ মুছলমানৰ ফাৰ্টিলিটি ৰেট আছিলে টোটেল ফাৰ্টিলিটি ৰেট মুছলমান মহিলাৰ আছিল 2.6 অৰ্থাৎ কমি আহিছে 2.6ৰ পৰা 2.4 আহিছে 2005 চনত স্বচ্ছৰ কমিটি যেতিয়া গঠন হৈছিল তেতিয়া এই TFR টোটেল ফাৰ্টিলিটি ৰেট বা সামূহিক প্ৰজনন ক্ষমতা আছিলে 3.4 আৰু যদি 92-93 কথা কয় তেতিয়া মুছলমানৰ প্ৰজনন ক্ষমতা আছিলে মুছলমান মহিলাৰ প্ৰজনন ক্ষমতা অৰ্থাৎ নিজৰ জীৱনকালত কিমান সন্তান জন্ম দিয়ে তাৰ পাৰিসাংখ্যিক যিটো মূল্যায়ন সেইটো আছিলে 4.4 গতিকে 4.4ৰ পৰা যোৱা 30 বছৰত 2.4 হৈছে তাৰ প্ৰায় এটা কথাই প্ৰতীয়মান হয় বিভিন্ন বিশ্লেষকৰ মতে অৰ্থাৎ মুছলমানসকলৰ প্ৰজনন কৰাৰ যি ক্ষমতা হ্ৰাস পাইছে নতুবা তেওঁলোকে পৰিয়াল পৰিকল্পনা নীতি গ্ৰহণ কৰিছে তেওঁলোকৰ মাজতো পৰিয়াল পৰিকল্পনা নীতি প্ৰিভেলেণ্ট যদি হিন্দুৰ কথা ক'বলৈ যোৱা যায় হিন্দুৰ TFR ৰেট 1.9 মুছলমানতকৈ হিন্দুৰ TFR ৰেট কম অৰ্থাৎ এগৰাকী হিন্দু মহিলাই নিজৰ জীৱনকালত দুটাতকৈ কমহে সন্তান জন্ম দিয়ে ইন এন এভাৰেজ আৰু সেইটো ৰিপ্লেচমেণ্ট ৰেটতকৈও কম ৰিপ্লেচমেণ্ট ৰেট হৈছে এটা দম্পতীয়ে যদি দুটা সন্তান জন্ম দিয়ে আজিৰ যিটো পপুলেশ্যন সেই পপুলেশ্যনটো 50 বছৰৰ পিছত ইনটেক্ট থাকিব গতিকে যদি ৰিপ্লেচমেণ্ট ৰেট 2 হয় পপুলেশ্যন হ্ৰাস নহ'ব অহা 50 বছৰত পপুলেশ্যন হ্ৰাস নহ'ব ৰিপ্লেচমেণ্টৰ ৰেটতকৈ যদি অধিক হয়
সন্তান জন্ম দিয়া ক্ষমতা তেতিয়া পপুলেশ্যন বৃদ্ধি পাব অনাগত 30-40 বছৰত যদি ৰিপ্লেচমেণ্ট ৰেটতকৈ কম হয় অনাগত 30-40 বছৰত যি জনসংখ্যা সেই জনসংখ্যা কমিব গতিকে হিন্দুৰ জনসংখ্যা অহা আৰু 30-40 বছৰত হ্ৰাস পোৱাৰ সম্ভাৱনা নথকা নহয় এতিয়া আৰু এটা পৰিসংখ্যাকৈ প্ৰদৰ্শক মই সামৰিব বিচাৰিম যোৱা 10 বছৰত মুছলমানৰ সংখ্যা বাঢ়িলে 2.5 কোটি গ্ৰ'থ ৰেটটো হৈছে 14.5 এতিয়া হিন্দুৰ কিমান বাঢ়িলে হিন্দুৰ জনসংখ্যা প্ৰজেক্টেড যিটো জনসংখ্যা নেশ্যনেল কমিশ্যন ফৰ পপুলেশ্যনৰ মতে হিন্দুৰ প্ৰজেক্টেড যিটো জনসংখ্যা সেয়া হৈছে হিন্দুৰ প্ৰজেক্টেড জনসংখ্যা হৈছে মই স্বচ্ছৰ কমিটিৰ কথা ক'লোৱেই হিন্দুৰ প্ৰজেক্টেড জনসংখ্যা 2023 চনত 100 কোটি 100 crores আৰু 2011 চনত যিহেতু চেঞ্চাছ হৈছিলে বা 2011 চনত যিটো হিন্দুৰ জনসংখ্যা আছিল সেয়া আছিল 97 crore আৰু 2023 চনত সেয়া হৈছেগৈ 100 কোটি অৰ্থাৎ বৃদ্ধি হৈছে 3 কোটি চ' দি পাৰ্চেণ্টেজ গ্ৰ'থ পাৰ্চেণ্টেজটো হৈছে 3% মুছলমানৰ 14.5% আৰু হিন্দুৰ 3% যদিও মুছলমানৰ 2.5 crores বৃদ্ধি হৈছে হিন্দুৰ 3 crores বৃদ্ধি হৈছে কিন্তু পপুলেশ্যন বৃদ্ধিৰ যিটো হাৰ যিটো পাৰ্চেণ্টেজ সেইটো হিন্দুৰ মাত্ৰ 3% মুছলমানৰ মোৰ দেন 14% গতিকে মুছলমানৰ সেই হিচাপত সেই পৰিসংখ্যাৰ পৰা জনসংখ্যাৰ হাৰটো হাৰ হিন্দুতকৈ প্ৰায় 4-5 গুণ মুছলমানৰ জনসংখ্যা বৃদ্ধি হৈছে কিন্তু যিটো ফাৰ্টিলিটি ৰেট কমিছে সেই ফাৰ্টিলিটি ৰেট কমাৰ পৰা লক্ষ্য কৰিলে দেখা যায় পৰৱৰ্তী সময়ত মুছলমানৰ জনসংখ্যা কমাৰো সম্ভাৱনা আছে এতিয়া স্বচ্ছৰ কমিটিৰ কথা কওঁ স্বচ্ছৰ কমিটি গঠন হৈছিলে 2005 চনত তেতিয়াৰ যি প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ পৃষ্ঠপোষকতাত গঠন হৈছিলে 6 জন সদস্য আছিলে এবছৰৰ পিছত তেওঁলোকে নিজৰ প্ৰতিবেদন দাখিল কৰিছিলে আৰু তেওঁলোকে কিছু কথা কৈছিলে তেওঁলোকে কৈছিলে স্বচ্ছৰ কমিটিয়ে কৈছিলে 2100 চনলৈ মুছলমানৰ যি কনচলিডেট হ'ব জনসংখ্যা ভাৰতত প্ৰায় কনচলিডেট হ'বগৈ 21%লৈ তাতোকৈ বেছি নহয় বৰ্তমান কিমান পাৰ্চেণ্ট আছে বুলি ক'লোঁ 14-15% গতিকে 2100 চনলৈ বাট অৰ্থাৎ এতিয়াৰ পৰা 80 বছৰৰ পিছত 80 years later জনসংখ্যা মুছলমানৰ জনসংখ্যা বৃদ্ধি হয় 17% পৰা 21% হ'বগৈ ভাৰতবৰ্ষত গতিকে তেওঁ 2005 চনত এই কথা কৈছিলে আৰু ছ'চিঅ' ইকনমিক অৰ্থসামাজিকভাৱে মুছলমানসকল পিছপৰি আছিল বুলি তেওঁ তেতিয়া উল্লেখ কৰিছিল আৰু তেওঁলোক আগবাঢ়িবলৈ আৰু অৱকাশ দিয়াৰ প্ৰয়োজন বুলি তেওঁ পৰামৰ্শ সেই সময়ত দিছিলে সেয়া অন্য বিষয় কিন্তু স্মৃতি ইৰাণীয়ে সংসদৰ মজিয়াত কিছু অতি গুৰুত্বপূৰ্ণ তথ্য উল্লেখ কৰিছে পাঁচমন্দা মুছলমানৰ তথ্য উল্লেখ নকৰিলেও তেওঁ উল্লেখ কৰিছে তেওঁ বিশেষকৈ 2023 চনত মুছলমানৰ জনসংখ্যা কিমান সেই কথাটো উল্লেখ কৰিছে পুনৰ কৈছোঁ সেই পৰিসংখ্যাটো হৈছে 19.75 2011 চনত যি জনসংখ্যা আছিলে তাতোকৈ 17.2 crores আছিলে বৃদ্ধি হৈছে 2.5 কোটি লোক অৰ্থাৎ 14% বৃদ্ধি এই বৃদ্ধিয়ে কি বিশ্লেষণ আগবঢ়ায় ষ্টেটিষ্টিকেল এনালাইচিছ কি হ'ব সেয়া অন্য বিষয় কিছু পৰিসংখ্যা আপোনালোকক জনালোঁ এই পৰিসংখ্যাৰে বা স্মৃতি ইৰাণীৰ এই যি উত্তৰ পত্ৰই যথেষ্ট শিৰোনাম দখল কৰিছে সংবাদ মাধ্যমত এই সন্দৰ্ভত অন্য যিবোৰ বিশ্লেষণ আহিব সেই বিশ্লেষণবোৰ সময়ে সময়ে আহিব গতিকে মুছলমানসকলৰ বৰ্তমান পপুলেশ্যনটো এইটোৱেই আমাৰ যি এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰি থাকিব প্ৰশ্ন কৰিব আপোনালোকৰ প্ৰশ্ন আমি উত্তৰ দিবলৈ চেষ্টা কৰিম আপোনালোকৰ সমালোচনাৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি চাই থাকিব News18 অসম নৰ্থ ইষ্ট